ঘৰৰ একমাত্ৰ সন্তান আছিল অংকুৰ ৰাজ শৰ্মা। অংকুৰ জনপ্ৰিয় ইউটিউবাৰ তথা অভিনেতা। বুধবাৰে কেমেৰাৰ লেন্স আনিবলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল, কিন্তু ঘৰলৈ আৰু জীৱিতভাৱে ঘূৰি নাহিল অংকুৰ। জনপ্রিয় ইউটিউবার অঙ্কুরাজ শর্মা ঘরের একমাত্র সন্তান, পিতৃরও পরলোক প্রাপ্তি হয়েছে। শিবসাগরের গণপতিত মাতৃর সঙ্গে সুখেরি চলি আছিল অঙ্কুর। বুধবারে সন্ধিয়া নিজের রয়্যাল এনফিল্ড বাইকখন লৈ দড়িকাপাড়লৈ বুলি ওলাই গৈছিল অঙ্কুরাজ শর্মা। যার সময়ত মাতৃক কেমেরার লেন্স আনিবলৈ যাম বুলি কৈ গৈছিল, কিন্তু নিয়তির কি নিষ্ঠুর পরিহাস! দড়িকাপাৰ এনআরএলৰ সন্মুখত এখন ৰখাই থোৱা ছোটা হাতীত প্ৰচণ্ড জোৰেৰে খুন্দা মাৰে অংকুৰ ৰাজে। আৰু এই দুৰ্ঘটনাত থিতাতে মৃত্যু হয় জনপ্ৰিয় ইউটিউবাৰজনৰ। মই আপোনাৰ বেটেৰী ৰিক্সা চলাওঁ, মই এনআরএলৰ ফালে গৈ আছিলোঁ আপোনাৰ, তাৰপিছত তাতে এক্সিডেণ্ট এটা হোৱা দেখিলোঁ। এক্সিডেণ্টটো হোৱা দেখি মই আগবাঢ়ি গ'লোঁ, দেখিলোঁ মোৰ চিনাকি দাদা এজন অংকুৰ শৰ্মা। তাৰপিছত মই চবেই মিলি পিনি চকীখনত বহাই মেলি দিলোঁ তেওঁক। তেওঁ ছটাটি এখনত খুন্দা মাৰিছিলে আহি পিনি ৰখি থকা। পানী চানি দিয়া পিছত তেওঁ তাৰমানে হুঁচ নাই অহা যিহেতু তেওঁ বমি কৰিছে। তাৰপিছত চম্পীতি হস্পিটেললৈ নিলোঁ, তাত ইমাৰ্জেঞ্চি সুবিধা নাছিল। তাৰপিছত মই ঘৰলৈ লৈ আহি মাকক চমজাই দিলোঁ। মৃত্যুটো বৰ্তমান শুনামতে জয়সাগৰ হস্পিটেলত নোপোৱা আগতে হৈছে বুলি কৈছে, ডক্টৰে মৃত্যু বুলি ঘোষণা কৰিছে। মানে টাইমটো 6:30 বা 7 ভিতৰত আছিল। ইফালে মাতৃয়ে পুত্ৰ আহিব বুলি বাট চাই আছিল যদিও ঘৰলৈ ঘূৰি আহিল নিথৰ দেহ। মোক ক'লে কি দৰিকা পৰা আগলৈ যাওঁ, কিবা কেমেৰাৰ লেন্স এখন আনোগৈ। তাৰপিছত আৰু পিছৰখিনি গম নাপাওঁ, ফোন এবাৰ কৰিলে ৰিচিভ কৰিব নোৱাৰিলোঁ মই। তাৰপৰা মই আকৌ বেক ফোন কৰিছোঁ, ৰিচিভ কৰা নাই সি। তাৰ অলপ পিছতে এই ভাইটিয়ে আৰু দাঙি লৈ আহিছে, তেতিয়ালৈকে চেঞ্জ নাই মানে ঘৰত। তেওঁলোকে বিচনাত দিলে যদিও মই কৈছোঁ যে হেৰি লাভটো নাই, এইবোৰ অভ্যাস চকা নাইচোন। তাৰপৰা আকৌ 1-0 মাতি লগে লগে লৈ গৈছোঁ আৰু হস্পিটেলত ঢুকাইছে ডক্টৰে। মানে এক উজ্জ্বল ভৱিষ্যৎ থকা জনপ্ৰিয় ইউটিউবাৰ তথা সৰবৰহী যুৱক অংকুৰাজ শৰ্মাৰ মৃত্যুৱে সমগ্ৰ শিৱসাগৰতেই শোকৰ ছা পেলাইছে, মৰ্মাহত কৰি তুলিছে সকলোকে। ভাতৃপ্ৰতিম অংকুৰাজ শৰ্মাৰ অকাল বিয়োগত আমি সঁচাকৈ বৰ মৰ্মাহত হৈছোঁ। সমাজৰ বিভিন্ন কামৰ লগত তেওঁ খুব সুন্দৰকৈ জড়িত আছিল আৰু খুব হাঁহিমুখীয়া ল'ৰা আছিল, সকলোৰে লগত ভাল ব্যৱহাৰ কৰিছিল। আৰু তেখেত ইয়াৰ উপৰিও সামাজিক মাধ্যমত টিকটকৰ জৰিয়তে অসমৰ এজন ভাল টিকটকাৰ আছিল। পৰৱৰ্তী সময়ত তেখেতে চুটি ছবি বা মিউজিক ভিডিঅ' ইত্যাদিত অভিনয়ো কৰিছিল। ইয়াৰ উপৰিও আৰ্তনাদজনৰ কিবা যদি অসুবিধা হয় তেওঁ যথেষ্ট সহায় কৰা এজন ল'ৰা আছিল, যুৱক আছিল তেওঁ। গতিকে এনেকুৱা এজন যুৱক আমি শিৱসাগৰীয়াই খুব কম বয়সত হেৰুৱাই আচলতে আমি দুখ প্ৰকাশ কৰিছোঁ তেখেতৰ বিয়োগত, আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। শিৱসাগৰৰ পৰা ইৰশাদ উল্লাহৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।